আজি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ একলব্য অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আধুনিক প্ৰেক্ষাপটত দেৱী দুৰ্গাৰ বিশ্লেষণ এই বিশেষ আলোচনালৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডাক্তৰ নবীন শৰ্মা ছাৰ। তেখেত লোক সংস্কৃতি বিশাৰদ, গৱেষক আৰু পণ্ডিত। নমস্কাৰ ছাৰ, আজি এই বিশেষ অনুষ্ঠানত আপোনাক লগ পাই আমি নথৈ কৃতজ্ঞ হৈছোঁ। আৰু আমাৰ লগত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ সুদেশনা ভট্টাচাৰ্য। বাইদেউ নমস্কাৰ, আপোনাকো আজি আমাৰ লগত পাই আমি নথৈ কৃতজ্ঞ হৈছোঁ। ধন্যবাদ। আৰু আমি প্ৰথমতে আমি ছাৰ নবীন শৰ্মা ছাৰকে আমি সুধিব বিচাৰিছোঁ যে ছাৰ, আমাৰ হিন্দু সমাজ অৰ্থাৎ আমাৰ যিখন ধৰ্মীয় দিশৰ পৰা আমি যদি চাবলৈ যাওঁ, আমাৰ হিন্দু ধৰ্মক আমি মানে অতি প্ৰাচীন ধৰ্ম বুলি আমি কওঁ, যাক আমি সনাতন হিন্দু ধৰ্ম বুলি কোৱা হৈছে। আৰু আমাৰ ধৰ্মত 33 কোটি দেৱতাৰ উপস্থিতি আছে বুলি আমি সৰুৰ পৰা আমি বিভিন্ন কথা কাব্য ইত্যাদিত আমি পঢ়ি আহিছোঁ। কিন্তু আমি যেতিয়া দুৰ্গা দেৱী দুৰ্গাৰ কথালৈ যেতিয়া আহোঁ, আমি তেতিয়া আমি এইটো কথা আমি পঢ়িবলৈ পাইছোঁ যে সেই সমগ্ৰ 33 কোটি দেৱতাৰ তেওঁলোকৰ যি তেজ, যি শক্তি, যি তেওঁলোকৰ যি আধ্যাত্মিক যি জ্ঞান উপলব্ধি, সকলোৱে এটা কেন্দ্ৰবিন্দুতে উপনীত হৈছে আৰু তাৰ পৰাই উদ্ভৱ হৈছে দেৱী দুৰ্গা। আৰু বাকী সেই 33 কোটি দেৱতা আমি সাধাৰণতে আমি দেৱতা বুলিয়ে কওঁ, তাত কাৰিকৰীভাৱে তাত দেৱী নামটো তাত উল্লেখ নাই, 33 কোটি দেৱতা বুলি আমি জানো। কিন্তু সেই সকলো দেৱতাৰ শক্তি মিলি এটা এটা বিন্দুত কেন্দ্ৰিত হৈছে আৰু সেয়া হৈছে দেৱী দুৰ্গা। অৰ্থাৎ তাৰ বহুত কাহিনীও আছে। গতিকে আমাৰ যিখন সমাজ, আমাৰ সমাজখনক আমি জানো হিন্দু সমাজখন সৌ তাহানিৰ পৰাই পুৰুষতান্ত্ৰিক সমাজ আছিল আৰু ইয়াত পিতৃৰ আধিপত্য, পিতৃয়ে গোটেই বা ধৰি লওক পুৰুষৰ আধিপত্য আমি জানো। আৰু পুৰুষৰ নাৰী হৈছে সদায় পুৰুষৰ অধীনস্থ, পুৰুষে তেওঁৰ ৰক্ষাকৰ্তাও হয়, তেওঁৰ পালন পোষণ পুৰুষেই কৰে। গতিকে আমাৰ মনুৱে যিখিনি বিধান কৰি থৈ গৈছে আমাৰ হিন্দু সমাজখন তাহানিৰ পৰা এতিয়াও সেইটো অনুক্ৰমতে চলি আছে। কিন্তু তথাপিতো এটা প্ৰশ্ন জাগে যে এই 33 কোটি দেৱতা, ধৰি লওক আমি তেওঁলোক আচলতে আমি যদি আমি আধ্যাত্মিক উপলব্ধিৰ ফালৰ পৰা গ'লে আমাৰ পুৰুষ এজনেই সেয়া হৈছে পৰমেশ্বৰ, সেয়া হৈছে ভগৱান বিষ্ণু বা শ্ৰীকৃষ্ণ যাকেই বোলা নহওক। এই অথচ মানে এই আমি তথাপিতো আমি 33 কোটি আমি পুৰুষ বুলি যদি ধৰোঁ, গতিকে ইমান সংখ্যক পুৰুষ তেওঁলোকে সেই দুষ্ট বিনাশ কৰিবলৈ অৰ্থাৎ অসুৰক বিনাশ কৰিবলৈ তেওঁলোকৰ শক্তি কিয় একত্ৰিত কৰি পেলাই এক নাৰী মূৰ্তিৰ সৃষ্টি কৰিব লগা হ'ল, তাৰো অৱশ্যে কিছুমান কাহিনী আছে। তথাপিও তাৰ অন্তৰ্নিহিত কিবা এনেকুৱা কিবা কাৰণ আছে নেকি যিটো কাৰণে ধৰি লওক সেই নাৰীৰ যি মাহাত্ম্য, যি গৰিমা, যি শক্তি, সেই শক্তিৰ বাবে আজিও দেৱী দুৰ্গা বন্দিত, তাৰ কিবা হেৰি কাৰণ আছে নেকি? কাৰণটো বৰ স্পষ্টকৈ সন্দীপ শ্ৰী শ্ৰী সন্দীপ দেৱী মহাত্মাত পোৱা নাযায়। কিন্তু 33 কোটি আচলতে আমি 33 কোটি মানুহে মানুহ নহয় মানুহ মানে দেৱতাকে মানুহকে দেৱতা বুলি কোৱা হয়, মানে কথা মানুহেই দেৱ মানুহেহে মানুহবিনে নাই কেও এটা তোমাৰ আগষ্ট কট ফেঞ্চৰি উৎকৰ কবি ফিলচফাৰ তেওঁ কথাটো কৈছিলে চন্দ্ৰকুমাৰ আগৰৱালে কৈছিল মানুহেই দেৱ মানুহে নাই কেও। হয়, তেনেকুৱা এটা দৃষ্টিভংগীৰে এই 33 কোটি দেৱতাৰ কথাটো কোৱা হৈছে। আমাৰ আমি আমাৰ দৃষ্টিৰে আমাৰ সমাজত মানুহকেইতো দেৱতা ৰূপে পূজা পাতল কৰা হয়, বা আমি মাতিছোঁ মানুহ এজনক, মাতিলে তেওঁৰ চৰণ ধুৱাইছোঁ, চৰণ ধোৱাৰ পানী হয়তো মূৰত লৈছোঁ জল, তেওঁলোকে বৰণ দিছোঁ নহয় জানো, সেইকাৰণে দেৱতা ৰূপে আমি তেওঁলোকক পূজা কৰোঁ। গতিকে আমি দেৱতাৰ আমিতো দেৱতাইতো আমাৰ প্ৰসাদ বা ভোগ নাখায়, মানুহেহে খায়, মানুহে খালেই দেৱতাই তৃপ্তি হয়। যত জীৱ তত শিৱ, জীৱটোৱে ঈশ্বৰৰ এটা প্ৰতিনিধি, আমিতোতো জীৱটো দেখা নাই, মই জীয়াই আছোঁ মানে জীৱটোৰ কাৰণে।
যে কি কোনো এটা আচৰিত ধৰণৰ বস্তু চাইণ্টিষ্টে যিয়ে কওক আমাৰ কাৰণে বৰ আচৰিত বস্তু মানুহক সেইকাৰণে বা প্ৰাণীক আমি আচৰিত বুলি ভাবিব বাধ্য হ'ম মই এই জীৱটোৱে এতিয়া লুকাই আছে হঠাৎ নোহোৱা ক'ত গ'ল এইটো এটা এইটো এটা ঐশ্বৰিক এটা হেৰি নহয় জানো কাৰ্য নহয় জানো সেইকাৰণে 33 কোটি দেৱ মানুহ থকা বুলি ভবা হৈছে 33 কোটি মানে বহুত মানুহ সেই মানুহ প্ৰত্যেকে একোজন একোজন দেৱতা এতিয়া যদি আমি মানুহৰ কথাহে কওঁ যে আমাৰ আমাৰ দৃষ্টিত এতিয়া হেৰি আমাৰ শংকৰদেৱ শংকৰদেৱটো মানুহে কিন্তু মানুহটোতো হয়তো ঈশ্বৰ হৈ গ'ল তেওঁ ঈশ্বৰ বোলা হৈছে কৃষ্ণ কৃষ্ণটো আমি ঈশ্বৰ বুলিব প্ৰথমতে বেয়াই লাগে কিন্তু কৃষ্ণ হ'ল কিন্তু সকলোৰ লগতে তেওঁ সকলোৱেতো কৃষ্ণ ঈশ্বৰ বুলিয়ে মানে নহয় জানো যিমান দিন অৱতাৰী পুৰুষ যিটো দশ অৱতাৰ হৈছে মৎস্য কুৰ্ম নৰসিংহ বামন পৰশু ৰাম হলিৰাম বৰাহ শ্ৰীৰাম এই গোটেইবিলাকতো আমি দেৱতা বুলি ভাবি আছোঁ গতিকে মানুহ আৰু দেৱতাৰ ভিতৰত পাৰ্থক্য নাই দেৱতাৰ দৰ্শনটো মানুহৰ মাজেদিয়ে পোৱা যায় মানুহ নহ'লে দেৱতাৰো মূল্য নাই গতিকে এই 33 কোটি মানুহ মানে এই দেৱতা মানে মানুহেই দেৱতা আৰু মানে দুৰ্গাদেৱী দুৰ্গমুখুৰক তেওঁ এটা বধ কৰি এক ঠাইত কৈছে সন্দিত দুৰ্গমুখুৰক বধ কৰি তেওঁৰ নামটো দুৰ্গা হয় কিন্তু দুৰ্গ মানে আৰু এটা কি দুৰ্গে ভৱতী বা দুৰ্গে ৰক্ষয়তী হয়নে এটা দুৰ্গা এতিয়া হেৰিবিলাকৰ মানে দুৰ্গ মানে হৃদয়কো ক'ব পাৰি হৃদয় দুৰ্গ যিটো আত্মা সেইটোৱে দুৰ্গা বহুতৰ মতে আৰু বিশেষকৈ আমাৰ যিবিলাক সৈনিক আছে সৈনিকবিলাকে তেওঁলোকৰ দুৰ্গা মানে শাওনীত দুৰ্গাক পূজা কৰে দশহেৰা সেইটোৰ এটাতো দুৰ্গাৰে এইটো এটা নহয় জানো গতিকে মানে সৈনিকবিলাকেও দুৰ্গাক পূজা কৰে কি কাৰণে আমাক বল লাগে শক্তি লাগে নহয় জানো যাতে আমি শত্ৰুক জয় কৰিব পাৰোঁ মহিলাবিলাকেও দুৰ্গাক পূজা কৰে ভাল স্বামী পাবৰ কাৰণে নহয় জানো বা তেনেকৈ পুৰুষবিলাকেও দুৰ্গাক পূজা কৰে বা সেৱা কৰে বা স্তুতি কৰে ভাল পত্নী পাবৰ কাৰণে সেইকাৰণে আচলতে দুৰ্গা পূজাৰ পিছতহে আগতে কি কৰিছিল মানুহে ছোৱালী চাবলৈ ওলাইছিল গুণাভিৰাম বৰুৱাই লিখিছে তাৰ কিতাপত মোৰ সৌমাৰ ভ্ৰমণত যে দুৰ্গা পূজাৰ পিছত মানুহৰ বিয়াৰ কাম আৰম্ভণি হয় ছোৱালী চোৱা ল'ৰা চোৱা ইত্যাদি এটা হয় কিন্তু আমি ছাৰ এটা কথা এইটো সুধোঁ কিন্তু আমিতো ছাৰ আমাৰ মানে ধৰি লওক যে ছোৱালীয়ে মানে কন্যা মানে যুৱতী কন্যাই যদি সোমবাৰে যদি শিৱৰ ওপৰত ৰাখে তেতিয়া ভাল স্বামী পায় তেতিয়া এই বস্তুটোৰ লগত এই বস্তুটো মানে এই দেৱী দুৰ্গাৰ প্ৰসংগলৈ শিৱৰ মানে কিবা দেখোন অলপ বস্তুটো দুৰ্গা আৰু শিৱটো আচলতে দুৰ্গা পূজাৰ পিছত মানে দিনবিলাক ভাল হয় গতিকে দুৰ্গা পূজাটোৰ লগত আমি এটা কয় যে আমাৰ দুৰ্গা পূজা নাছিল সেইটো নহয় কামাখ্যাত দুৰ্গা পূজা চলি আছে যিবিলাক দেৱী মন্দিৰ আছে তাত দুৰ্গা পূজা চলি আছিল কিন্তু তাৰপিছত মানে বহুতে কয় কে আমাৰ যেনেকে আমাৰ অসমলৈ বঙালীসকল আহিল আহি তেওঁলোকে এতিয়া দুৰ্গা পূজা পাতিছিল তাৰ লগে লগে মৃন্ময়ী দেৱী দুৰ্গাৰ প্ৰতিমা তেতিয়াৰ পৰা যেতিয়া আমাৰ ছাৰ এইটো পৰ্বতীয়া গোঁসাই তেখেত মানে আহোম ৰজা এগৰাকী যেতিয়া তেওঁক আনিছিলে তেতিয়া সেইটো সেই সময়ছোৱাৰ পৰা আপোনাৰ মৃন্ময়ী দেৱী দুৰ্গাৰ মূৰ্তিৰ আৰাধনা আৰম্ভ হ'ল নেকি বাৰু কিন্তু মৃন্ময়ী দেৱীৰ বঙালী মানুহবিলাক যেতিয়া আহিল তেওঁলোকে দুৰ্গা পূজাটো তেওঁলোকৰ বঙালীসকলৰ এক মানে প্ৰধান উৎসৱ আমাৰ কাৰণে যেনেকে বিহুটো তেওঁলোকৰ কাৰণে তেওঁলোক অহাৰ লগে লগে আমাৰতো আমাৰবিলাকেও আৰম্ভ কৰিলে তেনেকুৱা পূজা পাতল তেতিয়াৰ পৰা আৰম্ভ হ'ল আচলতে আৰু এতিয়াতো দিনে দিনে বাঢ়িছে কমাতো নাই আৰু মানুহৰ আগ্ৰহটো বাঢ়ি গৈছে আগতে আৰু এটা কথা হ'ল এতিয়া আমাৰ যিবিলাক আজিকালি ৰভা সভা কৰে মূৰ্তি কৰে এইবিলাক আমাৰ স্থানীয় মানুহবিলাকে কৰিছিল মূৰ্তিবিলাক আমাৰ গাঁৱে ভূঞে সেই গাঁৱৰ মানুহে কৰিছিল এতিয়াও দৰঙৰ ৰজা হাউলিত দুৰ্গা পূজা হয় তাত মানে কি কথা তাৰ স্থানীয় মানুহে দুৰ্গাদেৱীয়ে প্ৰতিমা হেৰি কৰে নিৰ্মাণ কৰে তাৰমানে একেলগে এতিয়া এটা সুকীয়া সুকীয়াতো তাত সুকীয়া নহয় একেখন প্লেটফৰ্মতে বুজি কেইজন থাকে ছাৰ এইখিনিতে মই এটা কথা ক'ব খোজোঁ এই যে আমি যদি আমাৰ যিটো আৰাধনা আমি যদি পূজাৰ যিটো ইতিহাস
সেইটো যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে সেই প্ৰাগ ঐতিহাসিক কালৰ পৰা দেখা যায় যে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পূজাৰ যিটো পদ্ধতি সেইটো বেলেগ হৈ আছে। যেনেকৈ প্ৰথমতে আছিল শিলাখণ্ড বা পানীক উপাসনা কৰা, যিটোক মানে একুৱালিথিক চিম্বলিজম বুলি কয়, এটা প্ৰতীকীকৰণ। তাৰ পিছত আচলতে আহিল মানৱিকীকৰণ, মানে মানুহৰ ৰূপত কৰা হ'ল, দেৱ দেৱীৰ ধাৰণাটোৰ ওপৰত মানে মানুহৰ ৰূপ আৰোপিত হ'ল। আৰু তেনেকেই আচলতে সেই আকৃতি, দেৱ দেৱীৰ আকৃতি লৈ পেলাই আচলতে পূজা পদ্ধতিটো আৰম্ভ হ'ল, আৰাধনাটো আৰম্ভ হ'ল। আৰু একদম এইটো কথা, এই যিটো পূজা পদ্ধতি, এইটো সেই আমি যদি মহেঞ্জোদাৰ সৰস্বতীৰ যিটো সভ্যতা, মানে হৰপ্পা মহেঞ্জোদাৰৰ কথা, সিন্ধু সৰস্বতীৰ, হয়, সেই সময়ৰ পৰাই যদি আমি বস্তুখিনি আলোচনা কৰোঁ তেতিয়াহ'লে কিন্তু দেখা পোৱা যাব যে সেই সময়ত অৰ্থাৎ এই মানে মানৱ সভ্যতাৰ সেই উষা যুগতো আচলতে দেৱী আৰাধনাৰ এটা মানে প্ৰক্ৰিয়া চলি আহিছিল। কাৰণ সেই সময়ত যিবোৰ খনন কাৰ্যত এই চিলমোহৰ ওলাইছে বা কিছুমান যে চেণ্ড প্লেট ওলাইছে, তাতে সেই দেৱ দেৱীৰ যি মূৰ্তি, তাতে কিন্তু বিশেষকৈ দেৱী মূৰ্তি প্ৰাধান্য পাইছে। গতিকে অলপ ভঙা চিঙা হেৰি এটা আমি বিভিন্ন হেৰিত পাওঁ, মাটিৰ হয়, মাতৃদেৱীৰ মূৰ্তি এনেকুৱা বুলি কয়। ৰজা এজনৰ বা বিশেষ কেইজনমানৰ ভিতৰত সীমিত আছিল, এতিয়া আমাৰ যিটো হ'ল বিয়পি গ'ল, হয়, বিস্তৃত। এইটো অৱস্থাটো হ'ল আমাৰ হেৰি মানৰ পৰা, আধুনিক যুগত নহয়, আগৰ পৰা, মধ্যযুগ, মধ্যযুগৰ আহোম ৰজাবিলাকৰ দিনৰ পৰা। অসমত প্ৰধানতা আহোমৰ কামাখ্যাটো দুৰ্গা আছে, হয় হয় হয়, তাতে দুৰ্গা মন্দিৰ আছে, হয়, গতিকে তাত দুৰ্গা পূজাও এনেকে হয়, কুমাৰী পূজা, দুৰ্গা পূজা, এইবিলাক দেৱী পূজা, কামাখ্যা, এইবিলাক নৱৰাত্ৰি চব হয়, হয়, এইবিলাকেই শক্তিৰে ৰূপান্তৰ, কিন্তু আজি যিটো হৈছে আমাৰ, আৰু এতিয়া আমি আচলতে বংগদেশৰ পৰাই হেৰিবিলাক আনো, পুৰোহিত, খনিকৰ, ৰভা সভা দিয়া ইত্যাদি ইত্যাদি, সোধা যায় যদি হুগলীৰ পৰা আহিছে, কোমাৰ পৰা আহিছে, ক'ব মূৰ্তিটো যে আজিকালি ষ্টাইল কেনেকুৱা হৈছে নহয় জানো। তাতে আগতে আমাৰ মূৰ্তিটো এই চাবৰ চবৰ আছিল কেৰি কৰাবিলাকত, আজি মূৰ্তি সাজোঁতে বহুত টকা যায়, তাতে ভাল লাগে মূৰ্তিটো কৰিলে মানুহ চাব যায়। আৰু সেইকাৰণে আজিকালি পূজাৰ ঠাইবিলাকত ইমান মানুহৰ যে সমাৱেশ হয়, এই যিটো কাৰুকাৰ্যবিলাক চাবৰ কাৰণে, মানে সকলোৰে এটা মিলনস্থল হিচাপে এই পূজাৰ এই ঠাইবোৰ হৈছে, এটা আধুনিকীকৰণ কৰা হৈছে নহয় জানো, কানি কাপোৰ অলংকাৰ পাতি দি সুন্দৰ লগা হয়। আৰু এটা সামাজিক প্ৰাকাৰ্যও বহুতখিনি ই সাধন কৰে। কাৰণ কথাটো হৈছে কি, আমি যে ইমান মানুহ তাত লগ হওঁ নহয় জানো, লগ হৈ একেলগে ভোগ খাওঁ, একেলগে প্ৰসাদ খাওঁ, একেলগে সেৱা কৰোঁ, তাত জাতি ধৰ্ম ইত্যাদি বিচাৰ নকৰি আমি সকলোৱে কৰোঁ, এইটো এটা বৰ ডাঙৰ এটা হেৰি, জাতি ধৰ্ম বৰ্ণৰে চবেই যোগদান কৰে, আমি ভোগ খাওঁ বা দেখা দেখি হওঁ, তাতে আৰু নানা ধৰণৰ আজিকালি অভিনয়ো হয়, কেৰিকেচাৰ হয়, তোলা ভাও, পুতলা পাপেত্ৰী হয়, তোলা ভাওনা ইত্যাদি আমি চাবলৈ যাওঁ। আগতে ইমান মানুহে চাব নগৈছিল বা ইমান আকৃষ্ট কৰিব পৰাও নাছিল নহয় জানো। মইতো গুৱাহাটীত বহুত দিন থাকিলোঁ, গতিকে এতিয়া যিটো হৈছে মূৰ্তি আমাৰ ঘৰৰ ওচৰতে, এই মূৰ্তিবিলাকক কোনে কৰে, মূৰ্তিবিলাক হৈছে তোমালোকৰ ঘৰ ক'ত, এই আমি হুগলীৰ পৰা আহিছোঁ, কলকাতাৰ পৰা আহিছোঁ, এনেকৈ কয়। আগতে লোকেলবিলাকে কৰিছিল, সেইবিলাকৰ পৰা আহে, এতিয়া লোকেলটোৰ বেছি মানে হেৰি নহয় নে, মানে ইম্প্ৰেছিং নহয় আৰু মানুহক আকৃষ্ট কৰিব নোৱাৰে, এইবিলাকে সুন্দৰকৈ কৰিব পাৰে, হয়, বিশেষ ট্ৰেইনিং লৈ আহে চাগে মূৰ্তি গঢ়াবৰ কাৰণে। যিটো বিশেষকৈ আমাৰ এতিয়া এটা আমাৰ মাজত এটা সংহতিৰো সৃষ্টি কৰিছে যে আমি জাতি বৰ্ণ নিৰ্বিশেষে একেলগে মন্দিৰলৈ যাওঁ, পূজাথলীলৈ যাওঁ, তাতে আৰু চাৰিদিন আমাৰ দুৰ্গা বিসৰ্জন দিবৰ দিনাই খুব বেয়া লাগে, দেৱী গ'ল আৰু এবছৰৰ কাৰণে ৰখিব লাগিব, ইমান মৰম কিমান নহয় জানো, এই এটা কথা। আমাৰ জীৱনততো ধৰ্মটোতকৈ এতিয়া বিশেষকৈ সামাজিক যিটো সামাজিকতা বা সামাজিক প্ৰকাৰ্য যিবিলাক ছ'চিয়েল ফাংচন, এইটোৰ প্ৰতি গুৰুত্বটো বেছি পৰিছে। ধৰ্মৰ দিশটো আছে কিন্তু সকলোৱে যে কিবা ধৰ্ম সাধন কৰিবৰ কাৰণে দেৱী মন্দিৰলৈ যায় তেনেকৈ দেখা পাব, মানুহৰ লগত দেখা দেখি এটা হয়। আৰু যে বঙালীবিলাকত আছে যে দশমীৰ দিনা মহিলাসকলে বিবাহিত মহিলাসকলে সেন্দুৰ দিয়ে, মাৰ মূৰত শিৰত সেন্দুৰ দিয়ে, তাৰপিছত বাকীবিলাককো সেন্দুৰ প্ৰদান কৰে। হিন্দুবিলাকৰ কাৰণে তেওঁৰ স্বামী শতবৰ্ষ জীয়াই থাকক, এনেকুৱা এটা আকাংক্ষা।
আৰু হেৰি হয় এই গীত কিছুমানতো দেৱী দুৰ্গাৰ যে আহিল পূজা খাব শিৱই বাধা কৰিছিল আহিছে আৰু মানে শিৱক বিচাৰি শিৱই দুৰ্গাক বিচাৰি বিচাৰি ঘূৰি ফুৰিছে চাৰিওফালে ক'তো পোৱা নাই লুকাই আছে এইবিলাক আমি স্বামী স্ত্ৰী ঘৰ দৈনন্দিন জীৱনৰ যিবিলাক আমাৰ হাত লাগি থাকে এইবিলাকো শিৱ পাৰ্বতীৰ লাগিছে আকৌ গীতবিলাকত দেৱীয়ে মানে মাকৰ ঘৰতো থাকিবলৈ ভাল নাপায় গিৰিয়েকৰ ঘৰত থাকিবলৈ ভাল নাপায় ভক্তৰ মাজত থাকিবলৈ ভাল নাপায় এইটা যে দেৱীৰ ক্ষেত্ৰত ভক্তবিলাকেই যে বা ভক্তাবিলাকেই যে বৰ ডাঙৰ শ্ৰেষ্ঠ স্বামীতকৈও মাকতকৈও পিতৃতকৈও এনেকুৱা এটাও কথা দেখা যায় আমাৰ লোকজীৱনত ঠিক এনেকুৱা ধৰণৰ গীত পাঠবিলাক গায় গতিকে এইটো দুৰ্গা পূজাৰ বহুতে বহুতে বহুত ধৰণৰ কথা ক'ব পাৰে কিন্তু কথাটো হ'ল এটা এটা আমাৰ ডাঙৰ উৎসৱ এটা যে উৎসৱত আমি দুখ বেদনা সকলো পাহৰি আমি তাতে অন্ততঃ চাৰি পাঁচদিন ব্ৰতী হৈ থাকোঁ এটা সামাজিকভাৱে আমি এটা কিছু সময় কটাব পাৰোঁ বা আমি দুখ কষ্ট পাহৰিব পাৰোঁ দেৱীক বন্দনা কৰিব পাৰোঁ এনেকুৱা কথাবিলাকে হয় আৰু সামাজিক হেৰি হিচাপে সামাজিক ফাংচন কিছুমানো আছে যে এই দুৰ্গাপূজাত মানুহ তাত লগ হৈছোঁ মই জানো সুকীয়া সুকীয়া সকলোৱে লগ হৈছোঁ সকলোৱে তাত বহিছোঁ কিছুমান ধনী মানুহো আছে একেলগে প্ৰসাদ খাইছোঁ কিন্তু এই কথা মানুহ যে একে সমান দেৱীৰ সন্মুখত যে ধনী দুখীয়া খাবলৈ খাব নোপোৱা হিন্দু মুছলমান শিখ ইছাই চববিলাক যে সকলো যে একে সমান এই কথাটো প্ৰতিপন্ন হয় মোৰ আকৌ ভাল লাগে এইটো কথাতে মই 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 চাওঁ এইবিলাক কথাব গতিকে হয়তো তুমিও চাব এওঁ চাব আপোনাৰ দৃষ্টিটো বেলেগ হ'ব লোক সংস্কৃতিৰ গৱেষক হিচাপে আপোনাৰ এইবোৰত আপোনাৰ দৃষ্টিটো বেলেগ গভীৰ হ'ব আমাতকৈ গভীৰ হ'ব যিয়ে নহওক মই সেনেকে ভাবো আৰু হয় কথাটো আৰু একেলগে যে মিলিজুলি কাম কৰা কথাটো আমাৰ হাতৰ মাজততো আজি ঐক্য প্ৰায় নোহোৱা হৈছে আমাৰ গাঁৱৰ গাঁৱত ল'ৰা নায়েই চব চহৰ পাইছে আমাৰ গাঁওবিলাকত এতিয়া হাল বোৱা ল'ৰাও নাই মহ ৰখাও ল'ৰা নাই গৰু ৰখা ল'ৰাও নাই চব ঘৰতে আমাৰ গুৱাহাটীত আহি এখন ষ্ট'ভ কিনি লৈ তাত ভাত ৰন্ধা কৰিছে চাৰি পাঁচজনক ভাত খুৱাই এই ঘৰত কাম নকৰে গতিকে গতিকে এই সকলো যে আকৌ গাঁও লৈ যায় এইবিলাক ঘূৰি একদিন দুই সিহঁতে লগ হয় এইখন আমাৰ গাঁও এইখন আমাৰ এইবিলাক মানুহ এনে ভাৱটো হয় এতিয়া মোৰ মানে মই এতিয়া 77 বা 78 ইয়াৰ হ'ল কিন্তু মোৰ এতিয়াও আই য'ত মানে যিখন ঘৰটোত ভাঙা ঘৰটোত শুইছিল সেইটোলৈ মই একবাৰ নিজে একবাৰ চাই আহোঁ চকু পানীও ওলায় গতিকে দেৱীক চাব গৈও যেন মোৰ চকু নিজৰ মাককে বিচাৰি পাই চবে তোমাক আকৌ বিদায় দিব লাগিব তুমি আহিছিলা ইমান ভাল লাগিছিল নহয় এই এটা কথা গতিকে দুৰ্গা পূজাৰ আৰু লগত এই যে আমাৰ আমাৰ সমাজত বহুতো কাজিয়া পেচাল থাকে কিছুমান গোষ্ঠীগতভাৱে কিছুমান জাতিগতভাৱে ধনী দুখীয়া বুলি সেইদিনা দুৰ্গা পূজাত সেইবিলাক একেবাৰে নোহোৱা হৈ যায় চবে পাহৰি যায় একাকাৰ হৈ যায় গোটেইবিলাক এইটোতো ডাঙৰ কথা এটা আৰু দেৱীয়েও কিছুমান ছ'চিয়েল ফাংচন কৰিছে যেনে কৈছে যেতিয়া নেকি বছৰ হাজাৰ হাজাৰ বছৰ বৰষুণ নহ'ব তেতিয়া মই কি কৰিম শতাক্ষী শাকম্ভৰী ৰূপত মই আৱিৰ্ভূত হ'ম কৰিম মই শাক হৈ তোমালোকক জীয়াই ৰাখিম নহয় কি নামটো আছিল শাকম্ভৰী শাকম্ভৰী দেৱী শাক খুৱাই তোমালোকক মই জন্ম লাভ জন্ম জীয়াই ৰাখিম হয়তো অন্ন নহ'ব পাৰে অন্ন মানে যি সিজোৱা যায় অন্ন গতিকে শাককে খুৱাই ৰাখিম তোমালোক শাকম্ভৰী আৰু তেওঁ বৰষুণো দিয়ে মই আগতে কৈ গৈছোঁ বৃষ্টিদাতা শতাক্ষী বৃষ্টিদাতা তেওঁ আৰু লগতে তেওঁ শত্ৰু দমন কৰে নহয় জানো এইবিলাক তেওঁ ছ'চিয়েল ফাংচন গতিকে দুৰ্গা পূজাৰ যে আমাৰ সামাজিক একো প্ৰকাৰ্য নাই এনে কথাটো আমি ক'ব নোৱাৰোঁ এতিয়া আমি এতিয়া বেছি হৈছে এতিয়া আমাৰ সমাজত এতিয়া আমাৰ গাঁৱত আগতে দুৰ্গা পূজা নাছিল আমাৰ হাজৰিকাৰ পৰা বুলি কয় নাছিল আমি চিপাঝাৰত চাইছিলোঁ বা মংগলদৈত চাইছিলোঁ এতিয়া আমাৰ তাতে চাৰিখন মানুহ হৈছে জেদ কৰিব হয় মানে এই যে আপুনি যে লোক সংস্কৃতিৰ গৱেষক হিচাপে যে আপুনি এই কথাটো লক্ষ্য কৰিছে যে এতিয়া আগতে য'ত য'ত পূজা হোৱা নাছিল মণ্ডপ হোৱা নাছিল এতিয়া নতুনকৈ অতি বেছিকৈ হ'ব ধৰিছে এইটো কি এই কথা প্ৰমাণ কৰে নেকি যে মানুহ বেছিকৈ ধাৰ্মিক হৈছে সেইটো নহয় ধাৰ্মিকটো পিছত থাকে আনন্দটোহে উৎসৱৰ গুৰুত্ব অৱশ্যে এটা কথা প্ৰশ্ন কৰিলে যে ধৰ্মীয় কাৰ্যটো উৎসৱৰ ভিতৰুৱা নহয় নেকি হয় উৎসৱৰ ভিতৰত কিন্তু ধৰ্মীয় কাৰ্যটোৰ ওপৰত কম গুৰুত্ব দি এই বাকীবিলাকত গুৰুত্ব দিয়া হয় মানে আনন্দ উৎসৱ হিচাপে কৰা আনন্দই ভক্তি আনন্দ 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 ব্ৰহ্ম
আনন্দ ই মানে ব্রহ্ম আনন্দ হবারতো ডাঙর কথা তুমি আনন্দিত হবার মানে তুমি সুখী নয় জানো তুমি শারীরিকভাবেও সুখী বা পারিবারিকভাবেও সুখী অর্থনৈতিক দিকের পরাও সুখী সুখী হলেহে আনন্দ হব গতি দেবী যদি আনন্দ এই আমাক দিয়ে তার মানে সেই আনন্দ মানুষ দীর্ঘায়ু দিয়ে নয় জানো সেই মানে দীর্ঘায়ু আমি দীর্ঘায়ু হওয়ার পথ পরিক্রমা নির্মাণ করেছে নয় এটা তোমাকে দুর্গা যেন লাগিছে একে দুর্গা যেন লাগিলে চাব জানিলে প্রত্যেক শ্রেণী মহিলাই দুর্গা প্রত্যেকজন পুরুষে আপনি আমার এই যেটা কথা কলে একেবারে আপনি গৌরব ঘরুয়াভাবে কথাখিনি কলে কিন্তু এই যে প্রসঙ্গ গতি এই যে আক আমি 33 কোটি দেবতারে ঘুরে যাও শিব আছে নহয় আমি বিষ্ণুর কথা আছে বিষ্ণু ব্রহ্মা এই ত্রিদেবর ওসরলে গেছে গোটেই দেবতাসল মানে একদম মানে মানে অসুরে এনেকুৱা অবস্থা করে দিছে যে স্বর্গ দেবতার কারণে স্থান নহয় এনেকুৱা ধরনের কি সন্তুষ্ট হয়ে আছে স্বর্গরাজ্যচ্যুত হল গতি সেই তেনকাটা অবস্থা গেছে গতি গোটেকজন দেবতার তেজ মিলিতগী দেবী হল গতি এই যে নারীর যে গতি সেই নারীকে নিজের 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 শক্তি প্রদান করেছে নিজের নিজের হাতত থাকা অস্ত্র প্রদান করেছে তার দশভূজা দেবী দুর্গা গতি এই যে আর আমার এটা কথা আছে যে আমার কামরূপর প্রত্যেকগী নারীর মাজতেই দেবী স্থিত গতি তার মানে অর্থাৎ আমার কামরূপত অর্থাৎ আমার বৃহত্তর যেম তাহানিতে কামরূপ বলে কোয়া হয়েছে গতি প্রত্যেকগী নারীতে যদি আমি যদি দেবী দুর্গার অস্তিত্বর কথা যদি আমি কবলে যাও যে আজির সময়ত ধরল আজি সময়ত আমার সমাজত ইমান খেলিমেলি হয়েছে ধরল ভ্রষ্টাচার নারীর প্রতি ইমান অত্যাচার হয়েছে আর হয়তো নারীয় নারীর উপর নির্যাতন করেছে আর হয়তো নতুনকে উঠি হওয়া লড়া ছলী লড়া সকলে হয়তো মাতৃতুল্য ভগ্নীতুল্য নারীর হয়তো অলপ এনেকা কিছু হয়তো কাম করেছে যি হোক মানে কি আমার গোটেই সমাজখনে হয়তো এটা লজ্জিত হয়ে পড়েছে গতি এই যে প্রসঙ্গ গতি আমি এই যে ধরল আপনি যে কথা কলে যে আধ্যাত্মিকতাতক আমি বাহ্যিক মানে সৌষ্ঠব রং রহস্য বা ধরল কবলে গেলে আজির মানুষ বিভিন্ন কাম কাজত ইমান ব্যস্ত হয়ে থাকে গতি মানসিক যে মানে সব সময়তে সন্তুষ্ট হয়ে থাকে কি হব কি নহব কাম তো হব নহব এই যে আমার ব্যস্ততা তার ফলত সৃষ্টি ইংরাজি যা কয় যে মেন্টাল স্ট্রেচ সেই স্ট্রেচ বাস্টার হিসাবেও সেই মানসিক সেই যে মানুষের যে মানে এটা যে সন্তুষ্ট হয়ে থাকে কি হব কি নহব এনেকা যে এটা মানে মানুষের যে মানে উৎকণ্ঠা দুদিন উৎকণ্ঠা এই ইয়ারপর অলপ সময়ের বাবে কিছু সময়ের বাবে তারপর মানে আজরি হবলেও ধরল পূজা ইত্যাদি এইবর মানে মানুষের বাহ্যিক হে গতি সেই ফলবার ধরল সেই স্ট্রেস বাস্টার হিসাবে হয়তো দুর্গা পূজা কারণ কেবাদিনও বন্ধ পাব গতি মানুষ গাঁলে গুছি যায় কিয় অকমান মানসিক অল্প এটা আনন্দ লাভ করবলে অকমান সেই যেটু সদায় কাম কাজ করে ফার ফ্রম দ্য মেডিং ক্রাউড গুছি যাওয়া হয় গতি এনেকা ধরনের হে গতি এইটু হেরিত আমি আধুনিক সময়ত আমি সেই দেবী দুর্গার যে আমি শক্তির কথা যে আমি আমার নারীসকলক আজি নারীসকলক আমি কেনেক সেই দেবী দুর্গার শক্তির আমি পুনৰ উদ্দুলিত করব এই বিষয়ে বাইদেউ অল্প কব সারেও কোক আগত আমি সারক কইছো জ্যেষ্ঠ হিসাবে আমি কেনেক নিজকে আমি ধরল আমি মানুষ আমি দেবী হব নারীর উপর বা ছালীর ছালী স্কুলতে চাকরি করেছো হয় মানে অত্যাচারটা দেখা নাছিল হয় নাম ঘড়িয়াই নাম দিয়া মানুষেও পুরুষ ছালী এজনীর উপর অত্যাচার করবলে কুণ্ঠিত হওয়া নাই বুড়া মানুষও তেনেকুয়া হয়েছে দেখার তো কথাই নাই এটা হল কিয় মানে সমাজের এই স্খলন কিয় হল কিয় হল স্খলন হল এইটোর মূলত এটা মায়ের একটা কথা আছে মানে কম এই কারণে হল মদর বোতলটো বড় বেশি পরিমাণে দায়ী এইটু খাই মানুষে সব পাহরি যায় বুঝছে নাই নারীর উপর যদি অত্যাচার করে তার উপর যে ভীষণ যদি এটা শাস্তির ব্যবস্থা করে কোনোই নকরে আর ছোৱালীবিলাকেও নিজ রক্ষা করব আমি মানে সেই দেবী দুর্গার যে শক্তি আমি আধুনিক নারী সকলে নিজকে কেনেকে কারণ একটা কথা চাওক নিজে আজিকালি সবই নিজেই যদি নিজকে রক্ষা করবো বেলেগ কোনো না কারণ আরক্ষীও ধরল সকল সময়তে আপনার রক্ষা নকরব পারে কারণ মানুষ রাতে যেটা রাতে রাতে ভয় লগা রাতে মহিলাবিলাক অকলে নগলে হল নয় জানো আজিকালি টিভি বিলাকত যে দেখবা ধরেছে আমার শ্রীমতী সাহেব এইবিলাক হেৰি নাচাও এইবিলাক একদম মানে ঘৃণনীয় এইবিলাক
ছোৱালী বিলাকে যেনেকে নাচে আহি কিবা কৰে মইতো সেইবিলাক নাচাও কেতিয়াও আমাৰ এওঁলোকে চাই ঘৰে ঘৰতো টিভিতে এনেকুৱা হৈছে ছোৱালীবিলাকেতো সেইবিলাক চাইছে স্যার আসলতে এইটুতো এটা পাশ্চাত্য জীবনের প্রভাব বলে আমি কব পারো আমার জীবন চাই কারিকাবি তুমি সাবন বড় হয় স্যার আসলতে এইটু কিন্তু পুরুষের ফলর পড়াও হবো লাগে মানে আমার সভ্যতাটু আসলতে শরীর কেন্দ্রিক হবো না লাগে মানসিক উৎকর্ষ হলেহে আসলতে এই কথা তলত আহি যাব মানসিক উৎকর্ষ তো ফট করা কিমান জন হয় ফট করা কিমান জন এই গানে বেশি ভাগরে তে দিব হইছে নয় আর আগতে আমার আমি হরুতে টিভি সিবি দেখা নাই অভিনয় চাইছিলো ভাউৰীয়া বোলে বা এই নাটক নাটক কৰা বোলে অভিনয় এইবিলাক চাইছিলো এনেকুৱা নাছিল টিভিটো চাব নোৱাৰি আমাৰ অসমীয়া টিভিবিলাকত এইবিলাক চিনেমাবিলাক এনেকুৱা ধৰণৰ নাছিল তাৰমানে তাতেও সেই যিটো আধ্যাত্মিকতাৰ ভাৱ সেইটো নাইকিয়া হৈছে আগতে তাৰমানে যিবোৰ সেই যে আপুনি কৈছে ভাওনা আদি আছিল সেইবিলাকৰ মাজেদি আচলতে এটা শিক্ষা দিয়া হৈছিল এটা মূল্যবোধৰ এটা প্ৰেৰণা তাত দিয়া হৈছিল এটা মেছেজ আছিল আজিকালি সেইখিনি নাইকিয়া হৈ গৈছে গতিকে হয় কিন্তু কি হৈছে আসলে সেইটোৱে এটা মানে সোর্স অফ এন্টারটেইনমেন্ট যেটো হবো না লাগে আসলে আমি যদি এতিয়া হে আমার পুরনা পরম্পরাটো গুছি যাব পাৰো আকৌ আমার যদি আধ্যাত্মিক জীবন বা আধ্যাত্মিক চেতনা বা আধ্যাত্মিক আলোচনার মাজত যদি আমি আনন্দ বিচাৰিব পাৰো তেতিয়া হলে কিন্তু এই এটা এই সমস্যার পৰা কিছু পরিমাণে হলেও আমি রক্ষা পাব পাৰো এটা বাইদ কথাটো সুধিব বিচাৰিছো এই যেটো আধ্যাত্মিক আমি তেওঁলোকক আকৌ মানে আমি আকৌ ঘূৰি যোৱাৰ কথা কৈছো কিন্তু আমি ঘূৰি নোযোৱাকৈ আজিৰ সময় থাকি আমি তেনেকুৱা কিবা চিন্তা চৰ্চা কৰিব নোৱাৰো জানো য'ত তাৰমানে আমি আধ্যাত্মিকতা আৰু বিজ্ঞান কাৰণ আজিৰ মানুহ আজিৰ নতুন নতুন চামে তেওঁলোকে চব যুক্তি নিৰ্ভৰ তেওঁলোকৰ চিন্তা যুক্তি নিৰ্ভৰ গতিকে আমি সেই যুক্তিক আধাৰ কৰি পেলাই আমি এই ধৰ দুৰ্গা পূজাৰ মাধ্যমেদিয়ে হওক বা অন্য ধৰণৰ আলোচনা বিলোচনাৰ মাধ্যমেদি আমি তেওঁলোকক আমি নতুনকৈ আকৌ আমি আধ্যাত্মিকতাৰ প্ৰতি আমি আকৌ মানে সেই পথটো ল'বলৈ আমি তেওঁলোকক উৎসাহিত কৰিব নোৱাৰোঁ নিশ্চয় আমি বিজ্ঞান আৰু আধ্যাত্মিকতা দুটাৰ সংমিশ্ৰণ সেইটো কিন্তু একেবাৰে সহজ কথাও নহয় সহজ কথা নহয় যিটো মটিভেশ্যন এইটো ইমান সহজো নহয় কাৰণ এতিয়া আপোনাৰ যিটো যিটো বস্তু সংস্কৃতি যিটো মেটেৰিয়েলিষ্টিক যিটো ধ্যান ধাৰণা সেই ধ্যান ধাৰণাই মানুহক এনেকুৱাভাৱে মানে আপোনাক হেঁচা মাৰি ধৰিছে মানুহ এনেকৈ নিমজ্জিত যে ধৰি লওক মানে আপোনাৰ এই যিটো আমাৰ যিটো এতিয়া মোহাচ্ছন্ন হৈ আছে মানুহ গতিকে সেই ডাঠ স্তৰকটোৰ পৰা মানুহৰ আপোনাৰ সেই আধ্যাত্মিকতাৰ সেই যি পোহৰ পোহৰৰ ৰশ্মিকণ যোৱাও বিৰাট দিগদাৰ